বন্ধুসকল আজিৰ ভিডিওটোত আমি এটা স্ক্যাল্পিং স্ট্র্যাটেজি আলোচনা কৰিম সো ফার্স্ট অফ অল স্ক্যাল্পিং কি হয় স্ক্যাল্পিং কেনেকৈ কৰিব লাগে কোনবিলাক ষ্টকত স্ক্যাল্পিং কৰিব লাগে এন্ট্ৰি কোনটো পইণ্টত কৰিব লাগে প্ৰফিট কোড বুক কৰিম এভৰিথিং মই আপোনালোকৰ লগত আলোচনা কৰিম সো ভিডিওটো হেকলৈকে নিশ্চয় চাব আৰু ভিডিওটো একদম স্কিপ নকৰিব স্কিপ কৰিলে বহুতখিনি মিনিংফুল ইনফৰমেশন আপোনাৰ হাতৰ পৰা গুচি যাব গতিকে স্কিপ নকৰাকৈ নিশ্চয় হেকলৈকে চাব আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিম যদি চেনেলটো এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব নাই কৰা প্লিজ সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া এনেকুৱা ইনফৰমেটিভ ভিডিওবিলাক আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে টাইমলি পাই থাকে তো বলক তেতিয়াহলে সময় নষ্ট নকৰাকৈ আমি স্ক্যাল্পিং কি হয় হেতু আলোচনা কৰো ফার্স্ট অফ অল হোৱাট ইজ স্ক্যাল্পিং স্ক্যাল্পিং মানে নামটো হয়তো শুনিছে SCALPING স্ক্যাল্পিং স্ক্যাল্পিং মানে আমি বহুত কম প্রফিট লও আৰু বহুত সৰু স্টপ লস লগাই পেলাই ট্রেড কৰো কম প্রফিট লম কিন্তু বাৰে বাৰে ট্রেড কৰিম তেনেকৈ আমি প্রফিটটো আৰ্ন কৰিম দিনটোৰ যোনটো প্রফিট হ'ব হেতু আমি আয় কৰিম ঠিক আছে সো হেতুৱে স্ক্যাল্পিং জেনাৰেলি স্ক্যাল্পিংৰ সময় few seconds to few minutes হয় মানে আপোনাৰ যোনটো ট্রেডিং পজিশন হ'ব হোল্ড কৰা পজিশন হ'ব হেতু 1 মিনিটও হ'ব পাৰে 1 মিনিটৰ পৰা 10 মিনিটস 15 মিনিটস বা হাফ এন আৱাৰ লৈকে হ'ব পাৰে ঠিক আছে সো বেছি দেৰি না থাকে স্ক্যাল্পিং কাৰণ যোনবিলাক মানুহৰ ধৈৰ্য কম তেওঁলোকে স্ক্যাল্পিং কৰে আৰু স্ক্যাল্পিংত আমি সৰু সৰু প্ৰফিট লৈ পেলাই ট্রেড কৰি থাকো ঠিক আছে সো হেতুৱে হল স্ক্যাল্পিং So it's kind of a chilling game. আমি যে ভিডিও গেম বিলাক খেলো তেনেকুৱা হয় অলপ So scalping এতিয়া গম পালে এতিয়া আমি স্ক্যাল্পিং কৰিম So scalping কেনেকৈ কৰিম ফার্স্ট অফ অল এটো এটা ইন্ট্ৰাডে স্ট্র্যাটেজি হয় মানে স্ক্যাল্পিং টু ইন্ট্ৰাডে হ'ব কাৰণ আমি কম সময়ৰ কাৰণে পজিশনটো হোল্ড কৰো So ট্রেড লবলৈ হলে বা স্ক্যাল্পিং কৰিবলৈ হলে আপুনি আগতে ষ্টকটো বাছি উলিয়াব লাগিব So ষ্টক কেনেকৈ বাছি উলিয়াব স্টক বাছি উলা বহুত পদ্ধতি আছে কিন্তু মোৰ যোনটো ফেভাৰিট হয় মই এটো মোস্ট অফ দা টাইম ইউজ কৰো আপোনালোকক দেখাইছো যদি আপোনালোকে মোৰ ভিডিও বিলাক চাই আছে ৰেগুলাৰলি তেতিয়া হলে গমে পায় সো এনএসই ওয়েবসাইটত আহি পেলা মার্কেট স্ন্যাপশট ইয়াতে অলপমান টুইষ্ট আছে একদম ৰেগুলাৰ মই যোনবিলাক স্ক্ৰিনাৰ কৈছো আপোনালোকক তেনেকুৱা নহয় অলপমান ইয়াত টুইষ্ট আছে সো ইয়াত আহি পেলা আপুনি মার্কেট স্ন্যাপশটত আহিলে ইয়াতে চাও টপ 10 gainers and losers ইয়াত আহিবি আপনি নিফটি 50 না চাব নিফটি নেক্সট 50 চাব আৰু ইয়াৰ লজিকটো কি আমি কিয় নিফটি নেক্সট 50 চাই আছো কাৰণ নিফটি 50 ষ্টক বিলাক হেভি ষ্টক হয় মুভমেন্ট বিলাক অলপ স্লো হয় কিন্তু নিফটি নেক্সট 50 এইবিলাক অলপমান লাইট ষ্টক লাৰ্জ ক্যাপ আছে আৰু কিছুমান মিড ক্যাপ ষ্টকও আছে সো সেইবিলাক ষ্টক অলপমান লাইট হয় আৰু সিহঁতৰ মুভমেন্ট অলপমান ফাস্ট হয় আৰু স্ক্যাল্পিংত আমাক ফাস্ট মুভমেন্টে লাগে কাৰণ আমি কম সময়ৰ কাৰণে পজিশনটো হোল্ড কৰো ঠিক আছে সো ইয়াত আহি পেলাই আপনি গেইনার্স এন্ড লুজার্স চাব আৰু ইয়াত আপনি ব্ৰডাৰ মাৰ্কেটৰ সেন্সটো নাচালে হ'ব ব্ৰডাৰ মাৰ্কেট মানে নিফটি ওপৰলৈ গৈছে নে তললৈ গৈছে হেতু নাচালে হ'ব ইয়াত আহি পেলাই আপনি কি চাব টপ গেইনার্স এন্ড টপ লুজার্স যদি গেইনার্সত দেখিছে গেইনার্সৰ ষ্টক বিলাক যদি হাইয়েস্ট গেইনার হয় লুজার্সতকে তেতিয়া হলে আপনি ইয়াত ট্রেড কৰিব আৰু যদি লুজার্স বিলাক বেছি তললে নামিছে তেতিয়া হলে আপনি ইয়াত হেবিলাক ষ্টকত শর্ট কৰিব মানে বুজি পাইছে ন মই কি কব বিচাৰিছো যেনেকে গেইনার্সত আছে গেল কিমান 2.27 আজি ওপৰলে উঠিছে কিন্তু লুজার্সত চাওক SBI কার্ড 5% নামিছে গতিকে আমি লং সাইডত ট্রেড নকৰো আমি শর্ট সাইডতে ট্রেড কৰিম ঠিক আছে সো প্ৰথমটো লুজাৰ হল SBI কার্ড দেন নাইকা আছে জোমেটো আছে সো আপনি এটা এটাকে ষ্টকৰ চাৰ্ট খুলি পেলাই চাব লুজার্স মানে লগালগ এন্ট্ৰি নকৰিব কাৰণ আপনি চাৰ্ট ষ্ট্ৰাকচাৰটো চাই লব লাগিব যদি ফেভৰেবল হয় তেতিয়াহে এন্ট্ৰি কৰিব কেনেকৈ এন্ট্ৰি কৰিব লাগিব কোনটো ফেভৰেবল ষ্ট্ৰাকচাৰ হেতু মই আপোনালোকক নিশ্চয় কম সো আমি SBI কাৰ্ডৰ চাৰ্টটো এবাৰ খুলি চাম ঠিক আছে সো SBI কাৰ্ড সো ইয়াতে আপনি কি কৰিব টাইম ফ্রেম কোনটো লব টাইম ফ্রেম স্ক্যাল্পিংৰ কাৰণে 1 মিনিট নহলে 3 মিনিটছৰ ক্যান্ডেল চাব ঠিক আছে মানে টাইম ফ্রেমটো 1 মিনিটৰ ক্যান্ডেল হ'ব লাগিব নহলে 3 মিনিট
5 মিনিটছ ক্যান্ডেল হেতু স্ক্যাল্পিং নহয়, বহুত কম সময়ৰ কাৰণে যেহেতু আমি পজিশন হোল্ড কৰিম, গতিকে বহুত কম টাইম ফ্ৰেমটো ল'ব, মানে 1 মিনিট। সো এইটো 1 মিনিটৰ ক্যান্ডেলষ্টিক চাৰ্ট হয়। ইয়াতে আপুনি প্ৰথমতে কি চাব, প্ৰথমতে চাওক ষ্টকটো খোলাৰ লগে লগে ষ্টকটো এইখিনি মানত খুলিছে, খোলাৰ পিছত ই কিমান তললৈ নামিছে। ইয়াতে চাওক ক্যান্ডেলটোৰ হাইটটো চাব, এইটো আপাৰ উইক, এইটো হাই হয় আৰু এইটো হয় লো। এটা ক্যান্ডেলত 4.5% ই তললৈ নামিছে। যদি এনেকুৱা ষ্টক পায়, এটা ক্যান্ডেলত যদি ইমানখিনি নামিছে, সো সেইটো ষ্টকত আপুনি এন্ট্ৰি নকৰিব। তাৰ লজিকটো কি, কাৰণ ই অলৰেডি বহুতখিনি নামিছে। 4% এটা ক্যান্ডেলত যদি নামিছে, তো ই তললে যোৱা চান্স আৰু বহুত কম আছে, গতিকে এইটো ষ্টক আপুনি সিধা ডিসকার্ড কৰিব। যদি 1%ৰ ক্যান্ডেল হয়, দ্যাট ইজ ওয়েল এন্ড গুড। যদি 2% হয়, তেতিয়াহলে আপুনি বেলেগ স্ট্র্যাটেজি লগাব লাগিব। 3% হলে ইমান তললে আমি না নামো, এনেকুৱা ষ্টক আমি সিধা ডিসকার্ড কৰিম, ঠিক আছে। যোনবিলাক ষ্টক মোর দেন 3% এটা ক্যান্ডেলতে মুভমেন্ট দেখাব, সেইবিলাক ষ্টকত আমি এন্ট্ৰি নকৰো। হেতু রুল নাম্বার 1, মানে এটা ক্যান্ডেলতে যাতে ই বেছি তললে না নামে বা বহুত ওপৰলে না যায়। মই আজি শর্ট সাইডত দেখাই আছো, যদি লং সাইডত হয় তেতিয়া আপুনি চাব লাগিব প্ৰথম যোনটো ক্যান্ডেল হেতু মোর দেন 3% হ'ব নালাগিব। এটো পজিটিভও হ'ব পাৰে, নেগেটিভও হ'ব পাৰে, ঠিক আছে। হেতু রুল নাম্বার 1। সো আপনি দেখিছে ইয়াতে 3% তকৈ বহুত তললে নামিছে, গতিকে এইটো ষ্টকত আমি এন্ট্ৰি নকৰো। এতিয়া নেক্সট কি চাম, নেক্সট যোনটো ষ্টক আছে হেতু চাম, নাইকা ষ্টকটো চাওঁ। এতিয়া প্ৰথম ক্যান্ডেলটো কিমানখিনি নামিছে ইয়াতে চাওক। নাইকাৰ এইটো 1 মিনিটৰ ক্যান্ডেল হয়, ইয়াতো আমি চাম। প্ৰথম ক্যান্ডেলটো ক্লোজ হ'বলৈ দিম, ইমান আমি অধৈৰ্য নহয়, ইম্পেশেন্ট নহয়। প্ৰথম ক্যান্ডেলটো 2.73%। সো এনেকুৱা ষ্টকত আমি ট্ৰেড কৰিব পাৰো, কিন্তু লগালগ এন্ট্ৰি নকৰো। লগালগ এন্ট্ৰি নকৰা ৰিজন কি, হেতু একে, কাৰণ এটা ক্যান্ডেলতে যদি ইমানখিনি তললে নামিছে, গতিকে ই আৰু তললে নানামিবও পাৰে, গতিকে আমি এনেকুৱা ষ্টকত এন্ট্ৰি নকৰো। বা যদি এন্ট্ৰি কৰো, তাৰ কাৰণে প্ৰপাৰ স্ট্ৰাকচাৰটো চাম। সো এইটো যেহেতু 3% তকৈ কম নামিছে, লেস দেন 3%, গতিকে ইয়াত আমি এন্ট্ৰি কৰিব পাৰো, কিন্তু লগালগ নকৰো। সো আপনি যদি ইয়াতে এন্ট্ৰি কৰিলে হয়, ধৰি লওক এইটো লেস দেন 1% মুভমেন্ট দেখাইছে, তেতিয়া আমি এন্ট্ৰি কৰিব পাৰিলো হয়। তেতিয়া কেনেকে এন্ট্ৰি কৰিম, ক্যান্ডেলটোৰ লো চাব, এইটো লো হয় ন, লোটো যেতিয়া ব্রেক কৰিব তেতিয়া ইয়াতে আপনি এন্ট্ৰি কৰিব। আৰু এন্ট্ৰি কৰোতে সদায় মার্কেট অর্ডাৰহে দিব, ঠিক আছে। ইয়াতে লিমিট অর্ডার নিদিব, কাৰণ আমি কুইক প্রফিট লম, সোনকালে সোমাম আৰু সোনকালে এক্সিট কৰিম। যদি মার্কেট অর্ডার দিয়ে, যদি ভলিউম ঠিক না থাকে, তেতিয়াহলে আপোনাৰ অর্ডারটো এক্সিকিউট নহবও পাৰে, গতিকে আমি সদায় মার্কেট অর্ডার দিহে এন্ট্ৰি কৰিম। সো যদি লেস দেন 1% নামিছে, তেতিয়াহলে আমি মার্কেট অর্ডার দি এইখিনি মানত এন্ট্ৰি কৰিম। আৰু যদি বুলিশ ক্যান্ডেল হয়, মানে ধৰি লওক আপনি লং সাইডত ট্রেড কৰিছে, তেতিয়াহলে আমি বুলিশ ক্যান্ডেলটোৰ ওপৰত হাই অফ দিস ক্যান্ডেল এন্ট্ৰি কৰিম, ঠিক আছে। সো এন্ট্ৰি লটো সেম হয়, সবতে এন্ট্ৰি ল ইজ সেম। আপনি ডাউন সাইডত ট্রেড কৰিলে লো যেতিয়া ব্রেক কৰিব তেতিয়া এন্ট্ৰি কৰিব লাগিব, আৰু যদি লং সাইডত ট্রেড কৰে তেতিয়া হাই যেতিয়া ব্রেক কৰিব তেতিয়া এন্ট্ৰি কৰিব লাগিব। কিন্তু এই ক্যান্ডেলটো গ্রেটার দেন 1% নামিছে, হয় নে নাই, গতিকে আমি লগালগ ইয়াত এন্ট্ৰি নকৰো। আমি কি কৰিম, অলপমান ওয়েট কৰিম। কেতিয়ালৈকে ওয়েট কৰিম, চাওক এই ক্যান্ডেলটো লো ব্রেক কৰিলে আপনি একদম টেনশন নলব, অলপমান পেশেন্স ৰাখিব। আমি কি কৰিম, আৰু অলপমান ধৈৰ্য ধৰিম, যেতিয়ালৈকে এনেকুৱা বুলিশ ক্যান্ডেল এটা ফর্ম নহয়, তেতিয়ালৈকে আমি অর্ডার প্লেস নকৰো, ঠিক আছে। সো যেতিয়া এনেকুৱা এটা বুলিশ ক্যান্ডেল ফর্ম হল, তেতিয়া আমি কি কৰিম, তেতিয়া বুলিশ ক্যান্ডেলটোৰ যোনটো লো হ'ব, লোত আমি অর্ডারটো প্লেস কৰি দিম। এইটো ক্যান্ডেলৰ লোত আমি এটা শর্ট অর্ডার প্লেস কৰিম, ঠিক আছে। সো শর্ট অর্ডার প্লেস কৰিলো। নেক্সট ক্যান্ডেলটো চাওক, লো ব্রেক কৰিছে নে নাই, লো ব্রেক নাই কৰা, এইটো ক্যান্ডেলটো লো টু ব্রেক নাই কৰা। দেন এগেইন আমি মডিফাই কৰি এই ক্যান্ডেলটোৰ লোত অর্ডারটো প্লেস কৰি দিম, শর্ট অর্ডারটো, মানে অর্ডার এন্ট্রি প্রাইস যোনটো আগত থাকিব তাতকে অলপমান ওপৰত যাব এতিয়া। দেন এগেইন আমি নেক্সট ক্যান্ডেলৰ লোটোত
এন্ট্ৰি পইণ্টটো দি দিম সো এই ক্যান্ডেলটোত আমি এইখিনি মানত এন্ট্ৰিটো দি দিলো ঠিক আছে এতিয়া নেক্সট ক্যান্ডেলত চাও কি হল নেক্সট ক্যান্ডেলত কিন্তু আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গল কাৰণ লোটো ব্ৰেক হৈ গল সো এই ক্যান্ডেলটো লো হল 1016 সো যেতিয়া 1016 ৰ তলত আহিব লগালগ আমি মাৰ্কেট অৰ্ডাৰ দি প্লাই এন্ট্ৰি কৰি দিম ঠিক আছে সো ধৰি ললো আমাৰ এন্ট্ৰি প্ৰাইস হল 1015 বা 14 ধৰি ললো 14 ত আমাৰ এন্ট্ৰি হৈ গল এতিয়া আমি স্টপ লস কোড লগাম স্টপ লস লগোৱা টেকনিক যোনটো আছে হেতু বহুত সিম্পল হয় আৰু আগলে যোৱাৰ আগতে মই আপোনালোকৰ লগত এটা ইনফৰমেশন শেয়াৰ কৰিব বিচাৰিছো বহুতখিনি ষ্টুডেন্টে মোক ফিডব্যাক দিছে যে আপুনি শেয়াৰ মাৰ্কেটৰ ট্ৰেনিং দিয়া আৰম্ভ কৰক সো আপোনালোকৰ ফিডব্যাক পাই পেলাই মই এটা কোৰ্স লঞ্চ কৰিছো কমপ্লিট ষ্টক মাৰ্কেট কোৰ্স ইন Assamese এই কোৰ্সটো মেইনলি কম্বিনেশন অফ টু কোর্সেস বেসিক অফ শেয়ার মার্কেট ফর বিগিনার্স এন্ড টেকনিক্যাল অ্যানালাইসিস আপনি যদি একদম বিগিনার হয় শেয়ার মার্কেটৰ বিষয়ে একো নাজানে তেতিয়া হলে আপনি কমপ্লিট কোর্সটো লৈ লব ইয়াত শেয়ার মার্কেট কি হয় ইনডেক্স কি এভরিথিং আমি আলোচনা কৰিম একদম বেসিকৰ পৰা আলোচনা কৰিম আৰু যদি আপনি জানে বেসিক খিনি কি হয় তেতিয়া হলে সিধা টেকনিক্যাল অ্যানালাইসিস কোর্সটো লব পাৰে তাৰ ফিজটো অলপমান কম হ'ব সো কি ইয়াত বস্তু আলোচনা কৰা হ'ব পুৰা ডিটেইলস দিয়া আছে কোর্স স্ট্ৰাকচাৰ ইয়াত দিয়া আছে এটো টাইম টেবল হয় টোটাল 6টা ক্লাস হ'ব 8 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব কোর্সটো আৰু এদিন মই লাইভ মাৰ্কেটত দেখাম কেনেকে ট্ৰেড কৰিব লাগে ঠিক আছে সো যদি একদম বিগিনাৰ হয় মাৰ্কেটৰ বিষয়ে একো নাজানে তেতিয়া হলে আপুনি কমপ্লিট কোর্সটো লৈ লব আৰু কোর্সটো লোৱাৰ পিছত আপোনালোকে মেন্টৰশিপ পাব মোৰ পৰা 6 মাহৰ মেন্টৰশিপ পাব থ্ৰু WhatsApp মই WhatsApp এ দি আপোনালোকক গাইড কৰি থাকিম কেনেকে ট্ৰেড কৰিব লাগে ঠিক আছে সো এটো মোৰ কোর্সৰ পেজ হয় মই লিংকটো তলত দি দিম আপুনি এবাৰ গৈ চাব পাৰিব সো লেটস ৰিজিউম ইয়াতে চাওক আমাৰ তো এন্ট্ৰি হৈ গল এন্ট্ৰি হোৱাৰ পিছত এতিয়া আমি স্টপ লস লগাম স্টপ লসটো কোড লগাম যোনটো ক্যান্ডেলত আপোনাৰ এন্ট্ৰি হৈছে এইটো ক্যান্ডেলত আমাৰ এন্ট্ৰি হল সো এই ক্যান্ডেলটোৰ হাইত আমি স্টপ লসটো লগাই দিম সো 1015 ত আমাৰ এন্ট্ৰি হল বা 14 ত এন্ট্ৰি হল এই ক্যান্ডেলৰ হাই কিমান হ'ব ধৰি ললো 1024 সো 10 টকাৰ আমি স্টপ লস লগাই প্লাই ইয়াতে এন্ট্ৰি কৰিম সো আমি স্টপ লসটো নলগাও আমি চাই থাকিম যেতিয়া এই ক্যান্ডেলটোৰ হাইটো ব্ৰেক কৰিব তেতিয়া আমি এক্সিট কৰিম as simple as that ঠিক আছে আৰু স্কেলপিংৰ কাৰণে যোনটো 2 নম্বৰ ৰুল হেতু আপুনি কি চাব হেতু মই কবলৈ পাহৰিছো ক্যান্ডেলটো যেতিয়া ফৰ্ম হ'ব প্ৰথম ক্যান্ডেলটো ফৰ্ম হ'ব দ্বিতীয় ক্যান্ডেলটো ফৰ্ম হ'ব ইয়াতে ভলিউম চাব ভলিউম কেনেকুৱা ধৰণৰ যদি আগদিনাৰ যোনবিলাক ভলিউম আছে সিগনিফিকেন্ট ভলিউম তাতকে ওপৰত আছে তেতিয়া হলে ওয়েল এন্ড গুড মানে মেইনলি এভাৰেজ যোনটো ট্ৰেডিং ভলিউম হ'ব আপনি যদি আগদিনাৰ পৰা চাই এভাৰেজ ভলিউম এইখিনি মানত হ'ব ঠিক আছে এভাৰেজ ভলিউমতকে ই দুগুণ হ'ব সো এনেকা হলেহে আপনি এন্ট্ৰি কৰিব যদি ক্যান্ডেলটো এনেকা বেয়াৰিশ ক্যান্ডেল ফৰ্ম হৈছে কিন্তু ভলিউম নাই দেন আপনি ইয়াত এভয়েড কৰিব ঠিক আছে সো ভলিউমটোও চাব লাগিব সো এটো হল রুল নাম্বার 2 প্ৰথম রুলটো কি আছিল ক্যান্ডেলটোৰ হাই গ্ৰেটাৰ দেন 1% হলে আমি এনেকা ধৰণৰ স্ট্ৰ্যাটেজি বনাম আৰু যদি লেস দেন 3% হয় তেতিয়া হলে আমি পুল ব্যাক বা অলপমান কাৰেকশনৰ ওয়েট কৰিম আৰু যদি মোর দেন 3% হয় তেতিয়া হলে আমি হেভিলাক ষ্টকত এন্ট্ৰি নকৰো ঠিক আছে সো মই ৰিপিট কৰি দিলো সো স্টপ লস হৈ গল স্টপ লসটো আপনি লগাই নথব আমি ইয়াতে মনতে ভাবি থম যে যেতিয়া এই ক্যান্ডেলটোৰ হাই ব্ৰেক কৰিব তেতিয়া আমি ইয়াৰ পৰা ওলাই যাম ঠিক আছে আৰু স্কেলপিংত যেহেতু আমি সৰু সৰু প্ৰফিট বুক কৰো ইয়াতে আপনি 0.5% ৰ প্ৰফিট লগাই দিও ঠিক আছে 0.5% is more than enough স্কেলপিংত 0.5% প্ৰফিট বহুত বেছি হয় কিছু মানে 0.25% ও লগায় সো 0.5% is fair enough 0.5% লগাব পাৰে সো যেতিয়া ই 0.5% তললে আহিব তেতিয়া আমি এক্সিট কৰিম সো এটো ধৰি ললো 1000 ৰ ষ্টক হয়তো সো 0.5% মানে কিমান হ'ব 5 টকা সো 5 টকা যেতিয়া ই তললে নামিব তেতিয়া আপনি এক্সিট কৰিব ঠিক আছে
আপনি এন্ট্ৰি আৰু এক্সিট আগতে ভাবি থব লাগিব যেতিয়া পইণ্টটো পাব তেতিয়া আপনি এক্সিট কৰিব নহলে আৰু এটা কাম কৰিব পাৰে যদি আপনি হেতু স্ট্ৰ্যাটেজি নলগায় আৰু 2 নম্বৰ স্ট্ৰ্যাটেজি এটা আছে হেতু হল যেতিয়া ই তললে নামিব ক্যান্ডেলটো ক্লোজ হ'ব তেতিয়া আমি স্টপ লসটো মডিফাই কৰিম সো প্ৰথমতে স্টপ লস ইয়াত আছিল নেক্সট স্টপ লস হ'ব ইয়াত মানে হাই অফ দা ক্যান্ডেল যেতিয়া শর্ট কৰিব তেতিয়া হাই অফ দা ক্যান্ডেলত স্টপ লস লগাব লাগিব যেতিয়া লং কৰিব তেতিয়া আপনি লো অফ দা ক্যান্ডেলত স্টপ লস লগাব লাগিব ইয়াতে চাও সো প্ৰথমতে আমি কি কৰিলো এইখিনি মানত স্টপ লস লগালো নেক্সট টাইম যেতিয়া ক্যান্ডেলটো ক্লোজ হল ইয়াত লগালো তাৰ পিছত ইয়াত এনেকে আমি স্টপ লসটো টেইল কৰি যাম ঠিক আছে আৰু যেতিয়াই কোনবা এটা ক্যান্ডেলে আগৰ ক্যান্ডেলটোৰ হাইটো ব্ৰেক কৰিব আমি লগালক এক্সিট কৰি দিম আৰু তাত একো সেকেন্ড থট নাৰাখো লগালক এক্সিট এইটোৱে হল ফান্ডা এইটো কৰিলে কি হ'ব প্ৰফিট পটেনশিয়াল অলপমান বাঢ়ি যায় ঠিক আছে সো দুটা স্ট্ৰ্যাটেজি আছে ইদাৰ আপনি 0.5% ৰ টাৰ্গেট লৈ প্লাই এক্সিট কৰিব পাৰে নহলে আপনি স্টপ লসটো মডিফাই কৰিব পাৰে আৰু মুক যদি খুদে কোনটো বেটাৰ স্টপ লসটো মডিফাই কৰাটো বেষ্ট অপচন হয় কিন্তু স্ক্যালপিংত আপনি বহুত ফাস্ট হ'ব লাগিব সোনকালে এন্ট্ৰি কৰিব লাগিব আৰু সোনকালে এক্সিটও কৰিব পাৰিব লাগিব আৰু ইয়াতে যদি আপনি মডিফাই কৰি গল হয় এসএল টো তেতিয়া হলে আপোনাৰ প্ৰফিট কিমান হয় ইয়াৰ পৰা আমি ইয়ালৈকে হোল্ড কৰিছো ইয়াতে প্ৰফিট চাও কিমান হল 2.2% 2.2% মানে বহুত স্ক্যালপিংত ইমান যদি প্ৰফিট পায় ন আপোনাক আৰু একো নালাগে ডেইলি 0.5% ও যদি প্ৰফিট পায় এটা ট্ৰেডত that is more than sufficient আৰু দিনটোত স্ক্যালপিং যদি আপনি কৰে ন পাঁচটাতকে বেছি ট্ৰেড নলব not more than 5 numbers of trades বেছি ট্ৰেড কৰিলে আপোনাৰ ইমোশনৰ ওপৰত কন্ট্ৰোল নাথাকিব ঠিক আছে গতিকে পাঁচটা ট্ৰেড লব ম্যাক্সিমাম তাতকে বেছি একদমে নলব আৰু যদি দুটা ট্ৰেডত প্ৰফিট পাই গৈছে তেতিয়া হলে আপনি সিম্পলি এভয়েড কৰক আৰু ট্ৰেডে নকৰিব হিনা ঠিক আছে সো ইয়াতে আমি যদি হিসাব কৰো আমাৰ কিমান প্ৰফিট হৈছে 2.2% মই 2% এ ধৰিলো ৰাউন্ড ফিগাৰ যদি আপোনাৰ 1 লাখ ক্যাপিটেল থাকে 2% প্ৰফিট মানে 2000 টকা ঠিক আছে সো 2000 টকা আপনি কেই মিনিটত পালে এন্ট্ৰি এইখিনি মানত হল আৰু এক্সিট এইখিনি মানত সো কেইটা ক্যান্ডেল হ'ব 1 2 3 4 5 6 10 10টা ক্যান্ডেল ধৰিলো সো 10 মিনিটতে আপনি 2000 টকা ইনকাম কৰিলে আৰু আপোনাৰ ইয়াত যোনটো ক্যাপিটেল আছে না মই 1 লাখ বুলি ধৰিছো 1 লাখ হলে ইয়াত তো মিনিমাম আপনি 4 টাইমছ মান লিভাৰেজ পাব 4x সো 4 লাখ হ'ব সো 4 লাখত আপনি 2% যদি হিসাব কৰে এইটো 8000 হ'ব 8k সো উইদিন 10 মিনিটস আপনি 8000 আর্ন কৰিব পাৰিব এটা সিম্পল স্ট্ৰ্যাটেজি দি পেলাই সো হয় না এটো ধুনিয়া স্ট্ৰ্যাটেজি গতিকে স্ট্ৰ্যাটেজিটো আপনি কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব মই যিমান পাৰো মই হিমানখিনি বুজাবলৈ চেষ্টা কৰিছো যদি ভিডিওটো ভাল পাইছে ভাল বুলি লিখিব আৰু বেয়া পালে বেয়া বুলিও লিখিব পাৰে একো নাই মই বেয়া নাপাও আপোনাৰ ক্যান্ডিড ফিডব্যাক লাগে সো আজিলে ইমানে থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং টেক কেয়ার